বিহুটো অলপ অলপ প্ৰেক্টিচ কৰি আছো মানে, নহ'লে আকৌ বেয়া হ'ব যে। পদটো ভালকে দিব লাগিব, তাৰপিছতে যোজনাটো হেৰি কৰিব লাগিব। মোক কিনি মেলাই আগত মেইন আৰু, এতিয়া অকণমান যোজনাটোহে দি চাওঁ পাই। বন্ধুসকল, মোৰ গাত যে বিহু লাগিলে আৰু আপোনালোকৰ, মই বিহু একদম প্ৰেক্টিচ কৰি আছো আকৌ, ইমান ভাল লাগিছে মনটো।